हेलो फ्रेंड्स, आज এটা ইম্পৰ্টেন্ট টপিকৰ ওপৰত আলোচনা কৰিবলৈ আহিছো। আপোনালোকে জানে বোৰ্ড এক্সাম বা আন্ডাৰ গ্ৰেজুৱেচনৰ এক্সাম আহি গল। যিসকল ষ্টুডেন্টস আগৰ পৰা পঢ়া-শুনা কৰিছে তেওঁলোকে ভাল ৰিজাল্ট কৰিব, ইয়াত কোনো ডাউট নাই। কিন্তু আমাৰ নিচিনা এভাৰেজ ষ্টুডেন্টসকল যিসকলে এক্সামৰ এক মাহ আগত বা 2 সপ্তাহ আগত পঢ়া-শুনা ষ্টাৰ্ট কৰে, তেওঁলোকে আগৰ পৰা পঢ়া-শুনা নকৰে, তেওঁলোকেও ভাল ৰিজাল্ট কৰিব পাৰিবনে? এতিয়া কোৱেশ্চন আহি গল, তেওঁলোকে 2 সপ্তাহ বা 1 সপ্তাহ পঢ়িও ভাল ৰিজাল্ট কৰিব পাৰিবনে? নিশ্চয় পাৰিব, কাৰণ ময়ো এজন এভাৰেজ ষ্টুডেন্টস। গতিকে মোৰ যি এক্সপিৰিয়েন্স আছে, মই যিমানখিনি জানো, কম সময়ত পঢ়িও ভাল ৰিজাল্ট কৰিব পাৰি আৰু মই নিজেও কৰিছোঁ। গতিকে আজি আপোনালোকক কিছুমান টিপছ দিম, যি টিপছ আপুনি ফলো কৰি ভাল ৰিজাল্ট কৰিব পাৰিব। কিন্তু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনাক এটা কথা কৈ দিম, আপুনি যদি ভাল ৰিজাল্ট কৰিব বিচাৰে এই কম সময়ৰ ভিতৰত, তেতিয়াহ'লে আপোনাক পঢ়াৰ প্ৰতি আত্মসমৰ্পণ কৰিব লাগিব, পঢ়াৰ প্ৰতি আগ্ৰহ হ'ব লাগিব। আপোনাক যি ফালতু টাইম ওয়েস্ট কৰা, এই টাইম ওয়েস্ট কৰা বন্ধ কৰিব লাগিব। মোবাইলত যি সোশ্যাল মিডিয়াত ঘণ্টা ঘণ্টা সময় নষ্ট কৰা, এই সময় আপোনাক পঢ়াত দিব লাগিব, তেতিয়া আপুনি ভাল ৰিজাল্ট কৰিব পাৰিব। নহ'লে আপোনালোকে জানে মোবাইল যদি এবাৰ টিপিব আৰম্ভ কৰিলে কিমান সময় গুচি যায় আপোনালোকে নিজেও ক'ব নোৱাৰে, ৰাইট? চ' লেটছ বিগিন। নাম্বাৰ 1 টিপছ হৈছে নো ৰিড নিউ চেপ্টাৰ। মানে আপোনাক কোনো ধৰণৰ নতুন চেপ্টাৰ আৰম্ভ কৰিব নালাগিব। আপুনি সঁচাকৈয়ে যদি এই কম সময়ৰ ভিতৰত ভাল ৰিজাল্ট কৰিব বিচাৰে, তেতিয়াহ'লে আপোনাক কোনো ধৰণৰ নতুন চেপ্টাৰ আৰম্ভ কৰিব নালাগিব। আগতে যি পঢ়িছিলা বা আপোনাৰ ক্লাছত এক্সাম হৈছিল বা আপুনি ক্লাছত যি পঢ়িছিলা বা ঘৰতে নিজে আগতে যি পঢ়িছিলা, সেইটোৱে পঢ়া উচিত। কাৰণ আপুনি এই কম সময়ৰ ভিতৰত যদি এটা নতুন চেপ্টাৰ আৰম্ভ কৰিবলৈ যোৱা, তেতিয়াহ'লে আপোনাৰ টাইম ৱেষ্ট হ'ব আৰু যিখিনি পঢ়িব লাগিছিল সেইবিলাক থাকি যাব আৰু আপোনাৰ পঢ়া সম্পূৰ্ণ নহ'ব আৰু পৰীক্ষাৰ সময়ত আপোনাক সকলো খেলি মেলি লাগি যাব। গতিকে আপোনাৰ বেষ্ট টিপছ এইটোৱে হ'ব যে আপুনি আগৰ পঢ়াখিনি ৰিভিজন কৰি থাকা। এই কম সময়ৰ ভিতৰত ভাল ৰিজাল্ট কৰাৰ ছেকেণ্ড টিপছ হৈছে নোট ৰিভিজন। মানে আপুনি আগতে যি নোটছ বনাইছিলে বা বহি হওক বা কিতাপতে হওক, আপুনি যি নোটছ বনাইছিলে সেই নোটছবোৰ ৰিভিজন কৰিবলৈ আৰম্ভ কৰি দিয়া, পঢ়িবলৈ আৰম্ভ কৰি দিয়া। আৰু আপোনাৰ নোটছত যি লং কুৱেশ্যনবোৰ আছে, সেই লং কুৱেশ্যনবোৰ মুখস্থ কৰাৰ চেষ্টা নকৰিবা। নহ'লে আপুনি যিমানখিনি পঢ়িব লাগে সেইখিনি বাকীখিনি থাকি যাব, কাৰণ লং কুৱেশ্যনবোৰ এনচাৰ কৰিবলৈ বহুত সময় লাগে। গতিকে লং কুৱেশ্যনবোৰ মুখস্থ কৰাৰ কোনো দৰকাৰ নাই। সেই লং কুৱেশ্যনবোৰ 3-4 বাৰ পঢ়িবলৈ চেষ্টা কৰিবা আৰু লগতে হেডলাইনবোৰ বা মেইন পইণ্টবোৰ মুখস্থ কৰি ৰাখিবা, তেতিয়া আপোনাৰ ইজি হ'ব আৰু পৰীক্ষাত ভালদৰে লিখিব পাৰিবা। এই কম সময়ৰ ভিতৰত এক্সামৰ বাবে প্ৰিপাৰেশ্যন কৰাৰ 3 নম্বৰ টিপছ হৈছে কুৱেশ্যনছ পেপাৰ। 3 বছৰ বা 5 বছৰ আগৰ যি কুৱেশ্যন পেপাৰবোৰ আছে, সেই কুৱেশ্যন পেপাৰবোৰ আপুনি চাবলৈ চেষ্টা কৰা। কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিছে, কোনটো পাৰ্টৰ কেনেকুৱা কুৱেশ্যনছ আহিছে, সকলো চাবলৈ চেষ্টা কৰা আৰু নিজৰ মাইণ্ডত ছেট কৰি লোৱা। আৰু এটা পাঠত যদি যিটো কুৱেশ্যন এনচাৰ বা যিটো টপিকছ এক্সামৰ বাবে ইম্পৰ্টেণ্ট নহয়, সেই টপিক পঢ়াৰ কোনো দৰকাৰ নাই। গতিকে আপুনি যেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিছে সেনেকুৱা ধৰণৰ প্ৰিপাৰেশ্যন কৰাৰ চেষ্টা কৰা আৰু লগতে কুৱেশ্যন পেপাৰ ছল্ভ কৰিবলৈ চেষ্টা কৰা, তেতিয়া আপোনাৰ এই কম সময়ৰ ভিতৰত ভাল প্ৰিপাৰেশ্যন হ'ব। এই কম সময়ৰ ভিতৰত এক্সামৰ বাবে প্ৰিপাৰেশ্যন কৰাৰ নাম্বাৰ 4 টিপছ হৈছে নো মেক নিউ নোটছ। মানে আপোনাক কোনো ধৰণৰ নিউ নোটছ বনাবলৈ চেষ্টা নকৰিবা। কিতাপত পঢ়িলে কিতাপতে আপুনি আণ্ডাৰলাইন কৰি ইম্পৰ্টেঞ্চ বুলি লিখি দিবা। নোটছ পঢ়িলে আপুনি নোটছতে টিক মাৰ্ক কৰি ইম্পৰ্টেঞ্চ বুলি লিখি দিবা, কিন্তু নতুন ধৰণৰ কোনো নোটছ বনাবলৈ চেষ্টা নকৰিবা। নহ'লে আপোনাৰ তাত এনে কম সময় আছে আৰু এই কম সময়ত যদি আপুনি নতুন নোটছ বনাবলৈ যোৱা, তেতিয়াহ'লে আপোনাৰ সময় ৱেষ্ট হ'ব। গতিকে কোনো ধৰণৰ নতুন নোটছ বনাবলৈ চেষ্টা নকৰিবা। আৰু ইয়াৰ লগতে যদি আপোনাৰ যিমানখিনি পঢ়িব আছিলে সেইখিনি চিলেবাছ শেষ হৈ গৈছে, তেতিয়াহ'লে আপুনি নতুন ধৰণৰ 2-এটা পাৰ্ট বা চেপ্টাৰ পঢ়িবলৈ চেষ্টা কৰিবা আৰু তাৰে কিছুমান ইম্পৰ্টেঞ্চ টপিকছ বা কুৱেশ্যন এনচাৰ্ছ পঢ়িবলৈ চেষ্টা কৰিবা। তেতিয়াহ'লে আপোনাৰ এইটো এক্সামৰ বাবে কিছু সহায় হ'ব। এই কম সময়ৰ ভিতৰত এক্সামৰ বাবে প্ৰিপাৰেশ্যন হ'বলৈ নাম্বাৰ 5 টিপছ হৈছে মটিভেট ইয়ৰ চেল্ফ। আপুনি যদি নিজক মটিভেট কৰিব নোৱাৰা, তেতিয়াহ'লে আপুনি এই কম সময়ৰ ভিতৰত ভাল প্ৰিপাৰেশ্যন কৰিব নোৱাৰিব। গতিকে আপুনি এই কম সময়ৰ ভিতৰত পঢ়িবলৈ যেতিয়াই যাবা, আপোনাৰ মন নবহিব পাৰে বা পঢ়াৰ প্ৰতি মন নবহিব, তেতিয়া আপুনি নিজক মটিভেট কৰিবা আৰু পঢ়াৰ মাজে মাজে আপুনি ব্ৰেক লৈ মটিভেশ্যনেল ছংছ, ভিডিঅ'ছ বা মোৰ নিচিনা গুড কোটছ পঢ়াৰ টেবুলৰ আগত লগাই
ৰাখিব পাৰিবা যাতে আপুনি যেতিয়াই পঢ়াৰ প্ৰতি মন নবহিব বা পঢ়াৰ টেবুলৰ পৰা উঠি বা পঢ়াৰ টেবুলত গ'লে আপুনি আগত এটা মটিভেশ্যনেল কোট দেখিবলৈ পাব তেতিয়া আপুনি নিজে অটোমেটিকলি মোটিভেট হ'ব আৰু মই এনেকুৱা ধৰণে নিজক মোটিভেট কৰোঁ তো কেনেকৈ কৰোঁ আৰু কেনেকৈ লিখিছোঁ আজি মই আপোনালোকক দেখাই দিছোঁ এয়া চাওক মোৰ এইটো পঢ়া টেবুল হয় আৰু ওপৰত লিখা আছে নো এক্সকিউজেছ বা এক্সাম কামিং সুন তো এনেকুৱা ধৰণৰ মটিভেশ্যনেল কোটছ আৰু ইয়াৰ লগতে আপোনালোকক দেখাই দিম ইয়াতে মই খুওঁ আৰু ইয়াৰ লগতে যদি মই শুই উঠোঁ ডাইৰেক্ট তেতিয়াহ'লে ইয়াতে এটা লিখা আছে এইটো চাওক গেট আপ দিবক ইয়ৰ লেট এইটো মানে উঠাৰ লগে লগে মই দেখা পাম তেতিয়াহ'লে কি হয় মোৰ মনত আহি যায় যে মোক পঢ়িব লাগে মই লেট আছোঁ গতিকে আপোনালোকে এনেকুৱা ধৰণে কৰিব পাৰিব চ' আই হোপ ইউ পঢ়াত আপোনালোকক এই টিপছবোৰ কামত আহিব শেষত মোৰ এটা আপোনাক ৰিকুৱেষ্ট আছে এই ভিডিঅ'টো প্ৰত্যেক ষ্টুডেণ্টলৈ শ্বেয়াৰ কৰা স্পেচিয়েলি যিসকলে বৰ্ড এক্সাম দিব বা আণ্ডাৰ গ্ৰেজুৱেশ্যনৰ এক্সাম দিব তেওঁলোকলৈ শ্বেয়াৰ কৰা যাতে তেওঁলোকে এই কম সময়ৰ ভিতৰত ভাল প্ৰিপাৰেশ্যন কৰিব পাৰে আৰু লগতে আপুনি যদি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে আপোনালোকে এনেকুৱা ধৰণৰ নলেজেবল ভিডিঅ' আপোনালোকে মোৰ চেনেলত পাই থাকিব আৰু আপোনালোকৰ ওচৰত প্ৰথম নটিফিকেশ্যন যাব চ' থেংক ইউ ছ' মাছ